বন্ধুসকলৰ মই মাজে মাজে এসামিছত কবিতা লিখে ইয়া চুথলোপাত লিখিছিলোঁ। এইটোকে আজি অলপ কবিতা পাঠ কৰিম বুলি ভাবিছোঁ। ফুলৰ কাৰণে ক্ষমা মাগিলে এয়া কবিতাৰ নাম পৃথিৱী। পৃথিৱী লগেফেদ আং সম সম অসমীয়ানি বলে আং এসামিস মিডিয়ামান আং এ বুহুমকে লেতেন পৃথিৱী আপনি অসমীয়ার এখন আং আওরাইনে আপন আর মনানাকে নমানো যায় বিন থাকায় ক্ষমা দিবেন। পৃথিৱী কবিতার নাম পৃথিৱী। কোথায় নিয়ে বুহুম পৃথিৱী হে পৃথিৱী জননী জন্ম ভূমি তুমিয়েই পিতৃ তুমিয়েই মাতৃ পাহাড় পর্বত নদ নদী সেউজি সেউজি গছ গছনি বগা রঙা নীলা আদি ফুলেরে জাতিকার তুমি ফুলেরে জাতিকার তুমি হে পৃথিৱী তোমার সুন্দরত কেচাবা মন প্রাণ পৰিচিত হয় সেউজীয়া গছত ডালত চৰাইবোৰে গীত গায় মন মোৰ আনন্দিত উঠলি উঠে মন মোৰ আনন্দত উঠলি উঠে হে পৃথিৱী তুমি যে ইমান মৰমীয়াল হে পৃথিৱী তুমি যে ইমান মৰমীয়াল মুকলি পথাৰৰ মলয়া বতাহে মোৰ আৰে আৰে গীত গায় গীতৰ সুৰেৰে মোৰ মন আনন্দিত উপচি পৰে আনন্দিত উপচি পৰে হে পৃথিৱী কেতিয়াবা তুমি যে মৰমবিহীন তোমাৰ বুকুতে জ্বলন্ত জ্বলামুখী তোমাৰ বুকুত ধংস ভৈকব প্ৰলয়ংকাৰী বানে উঠুৱাই নিয়ে কৰ বাৰী জীৱ জন্তু অসীম ঠাইলৈ ইমান যে মৰমবিহীন আজিৰ পৃথিৱী ইমান যে মৰমবিহীন আজিৰ পৃথিৱী সুন্দৰ মুকলি আকাশ তোমাৰ বুকুতে আছে চন্দ্ৰ সূৰ্য গ্ৰহ নক্ষত্ৰ পশ্চিম আকাশৰ ৰাম ধেনু কপাহী মেকে গীত গাই মহাকাশত থৰাবৰে চিৰ বিৰাই আকাশখন হৈ উঠে স্বৰ্গ থিল আকাশখন হৈ উঠে স্বৰ্গ থিল সুন্দৰ মুকলি আকাশ তুমি যে কেতিয়াবা ইমান নিষ্ঠুৰ হৈ উৰি উৰি অহা সাগৰৰ কলা মেকে কলা মেঘ হৈ ধুমুহ ধুমুহাই কৰিলে চুৰমাৰ মানৱৰ কৰ দোৱা জীৱ জন্তু অ আকাশ তুমি কিয় ইমান নিষ্ঠুৰ অ আকাশ তুমি কিয় ইমান নিষ্ঠুৰ মানৱ আত্মা তুমি যে ইমান মৰমবিহীন শিলতকৈ কঠিন লোতকৈ থান হিংস্ৰ স্বৰূপ মানৱ জীৱন হ'ব জানো পৰিৱৰ্তন হ'ব জানো পৰিৱৰ্তন ৰূপে গুণে জীৱ শ্ৰেষ্ঠ মানৱ জাতিৰ মহাপুৰুষ মানৱ মানৱ জাতিৰ মহাপুৰুষ মানৱ মৰমবিহীন পৃথিৱী মৰমবিহীন নীলা আকাশ মৰমবিহীন মানৱ জাতি জীৱনে বিলাই ভূৱতীৰ সূৰ্যৰ কিৰণ জীৱনে বিলাই ভূৱতীৰ সূৰ্যৰ কিৰণ জীৱনে নীলাচৰে ৰাম ধেনুৰ ৰং জীৱনে মানৱ মানৱী মৰম জীৱনে মানৱে মানৱী মৰম এই মৰমবিহীন আজিৰ পৃথিৱী এই মৰমবিহীন আজিৰ পৃথিৱী আজিতো এইমতে সামৰি মাৰিলোঁ।